মহানগরীর তাজমহল। তাজমহলের আর্হিত নির্মীয়মান একটা দরগা, কিন্তু কোনে সাজিছে এই দরগাটো? হয় মহানগরীর হাতিগাঁওত নির্মীয়মান একটা দরগা। প্রথমতে দেখাত ফাইলাখ তাজমহল যেন লগা এই দরগাটো আর্থিক দান বরঙণিরে সাজি আছে ডক্টর জাকির হুসেনের নেতৃত্বত স্থানীয় নাগরিকসকলে। মুর্তাজা আলী চাহসভী, তেখেতৰ যিখিনি ভক্তি ভক্ত অসমত বহুত আছে, চাৰিওফালে সিঁচৰিত হৈ আছে, ভক্তিবাদী ইছলামৰ যিটো দৰ্শন, সেই দৰ্শন আমি মানো আৰু সেই দৰ্শনৰ মতেই আমি মুৰ্শিদক বা গুৰুক তেখেতৰ মাজাৰ এইটো অলপ তাৰমানে তাজমহলৰ ভিতৰতো মাজাৰ আছেতো, যেনেকৈ শ্বাহজাহানৰ মাজাৰ আছে ঠিক তেনেকুৱা মানে তাজমহলৰ হৈ গ'ল বুলি কয় বহুতে, কিন্তু সেইটো আচলতে মাজাৰ। পীৰ মুৰ্তজা আলী শ্বাহ ছফীৰ সোঁৱৰণিত তাজমহলৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে এই দৰগাহটো। সুউচ্চ দৰগাহটোৰ নিৰ্মাণত জড়িত হৈ আছে স্থানীয় বহু লোক। গোটেই ভক্তপ্ৰাণ যিখিনি মানুহ গোটেইবিলাকে লগ হৈ মাজাৰটো বনাইছে, তাৰ দান বৰঙণি দি এইটো হওঁতে তাজমহল হৈ গ'ল। এতিয়ালৈকে প্ৰায় 40 লাখ টকা ব্যয় কৰা হৈছে এই দৰগাহটোৰ নিৰ্মাণত। প্ৰায় 2 বছৰ ধৰি নিৰ্মাণ চলি থকা দৰগাহটোত আছে 5টা গম্বুজ। 2019 চনৰ ভিতৰত নিৰ্মাণ সম্পূৰ্ণ হ'ব অসমৰ এইটো তাজমহলত। শ্বাহজাহানে বনাইছিলে তাজমহল, ঠিক তাৰেই আধাৰত মহানগৰীৰ হাতীগাঁৱত জাকিৰ হুছেইন নামৰ এজন ব্যক্তিৰ নেতৃত্বত ইয়াৰ স্থানীয় লোকসকলে বনাবলৈ আৰম্ভ কৰিছে তাজমহলৰ আধাৰত এটা দৰগাহ। কেমেৰা পাৰ্চন হিতেশ ডেকাৰ সৈতে সুৰজিৎ শইকীয়া, নিউজ 18, অসম নৰ্থ ইষ্ট।